হ্যালো গাইজ, আজি আপোনালোকৰ এক্সপায়ৰি ডে 15 তাৰিখ, ঠিক আছে? আপোনালোকে সকলোৱে জানে থাৰ্চডে আপোনালোকৰ এক্সপায়ৰি থাকে, আৰু 5 মিনিটৰ কেণ্ডেলডালৰ ওপৰত ব্ৰেকআউট দিলে আৰু 9:25 হৈ আছে এতিয়া, আৰু ব্ৰেকআউট দিলে যদিও আপোনালোকৰ, কিন্তু মই আজি কেতিয়াও এই কেণ্ডেলডালৰ ওপৰত, ব্ৰেকআউটৰ ওপৰত মই বেছ কৰি কেতিয়াও চেল নকৰোঁ আজি। নৰ্মেলি মই পুট চেল কৰিব লাগিছিলে, এতিয়া পুট চেল কৰিলে ওপৰলৈ গ'লে মোৰ প্ৰফিট হ'ব আৰু কল চেল কৰিলে তললৈ আহিলে মোৰ প্ৰফিট হ'ব। কিন্তু মই আজি আপোনালোকক দেখাব বিচাৰিম যে এটা ডে কেণ্ডেলত যেতিয়া মই গুচি যাম ন, তেতিয়া আপোনালোকে এটা ডাঙৰ ৰেজিষ্টেঞ্চ দেখিব। এইটো চাই লওক, এটা আগৰ পুৰণা ৰেজিষ্টেঞ্চ এটা আছে, যিটো নেকি ৰেজিষ্টেঞ্চক ভাঙি কেনে পাৰ কৰাটো খুব অসম্ভৱ, ঠিক আছে? কাৰণ এটা বহুত ডাঙৰ এটা ৰেজিষ্টেঞ্চ, এইটো ডাইৰেক্ট ভাঙিবৰ কাৰণে বহুত টাইম লাগিব, যাৰ কাৰণে আজি মাৰ্কেট ডাউন হোৱাৰ খুব প্ৰবেবিলিটি হাই। আৰু সেইকাৰণে মই আজি 42,000 কল আৰু 41,800 টকাৰ কল দুয়োটা মই চেল কৰিবলৈ চেষ্টা কৰিম। কোনোবা এটাই চেল কৰিম, কিন্তু মই চাই ল'ম প্ৰিমিয়ামটোৰ ওপৰত বেছ কৰি কিনে চাই ল'ম। তো 41,800 টকাও মই আপোনালোকক এড কৰি দেখাই দিছোঁ, গতিকে আপোনালোকৰ ইয়াতে এড হৈ গ'ল দুইটা। মই এতিয়া যিহেতু দেখিছোঁ যে 190 পইণ্ট ল'বলৈ খুব ভাল হ'ব, ইয়াতে মই যিহেতু 120 পইণ্টৰ টাৰ্গেট ৰাখোঁ, যাৰ কাৰণে মই 41,800 যিটো কল, এই কলটো মই চেল কৰিবলৈ চেষ্টা কৰিম। আৰু আজি মাৰ্কেট যথেষ্টখিনি ডাউন আহিব, যাৰ কাৰণে মই চেল কৰি দিম। আৰু চেল কৰি দিয়াৰ লগে লগে যদি মাৰ্কেট অলপ ডাউন আহিও যদি ৰখি যায়, এইটো চক অৰ্ডাৰ এক্সিকিউট হৈ গ'ল, ডাউন আহিও যদি ৰখি যায় তেও মোৰ এটা ধুনীয়া প্ৰফিট হ'ব, ঠিক আছে? যিহেতু মই গম পাই আপোনালোকে চেল কৰাৰ লগে লগে মাৰ্কেট যদি একে জেগাত ৰখি থাকে তেতিয়াও প্ৰফিট খাব পাৰি, আৰু ডাউনলৈ আহিলেতো প্ৰফিট খাব পাৰিমেই। ইয়াতে আপোনালোকৰ ষ্টপ লছ লোৱা হয় 80 পইণ্টৰ, যাৰ কাৰণে 259.25 হ'ব, যিহেতু মোৰ এভাৰেজ প্ৰাইচ আছিলে 179.25 কিনিছিলোঁ। তাৰপাছত 80 পইণ্ট যদি ষ্টপ লছ লওঁ ওপৰলৈ, তেতিয়াহ'লে 259 হয়। আপোনালোকে গম পাই যোৱাকালি ভিডিঅ'টো চাইছিলে 80 পইণ্টৰ লছ লৈছোঁ, মানে এক লটত 80 পইণ্টৰ লছ লৈছোঁ, আৰু তাৰ এগেইনষ্টত 1:1.5 হ'লে, মানে 80 পইণ্টৰ 1.5 হ'লে 120 পইণ্টৰ মই প্ৰফিট ল'ম। তো 179.25ৰ পৰা যদি 120 পইণ্ট মাইনাছ কৰি দিওঁ তেতিয়াহ'লে হ'ব 59.25। তো 59.25ত মোৰ লিমিট লাগি গ'ল, মানে মই ইয়াত অট'মেটিকলি চেল হৈ যাব, মোৰ মানে প্ৰফিট পাই যাম 120 পইণ্টৰ। ডেট মিনছ 25×120 3,000 টকা প্ৰফিট হ'ব, লছ হ'লে 2,000 টকা লছ হ'ব, ঠিক আছে? আপোনালোকে যোৱাকালিও দেখিছে 3,000 টকা প্ৰফিট হৈছে, আৰু মই যোৱাকালিও 2,000 টকা লছ লৈছিলোঁ, আডাৰৱাইজ আপোনালোকে 3,000 টকা প্ৰফিট। তো এতিয়া চাওঁ আমি, ইয়াতে চাওক 1373 টকা প্ৰফিট হৈ আছে, 9:43 হৈ গ'ল, আৰু 1373 প্ৰফিট। গতিকে চাওঁ, আপোনালোকক দেখুৱাই দিম মই ইয়াত কি হয় কি নহয়, আপোনালোকক মই গোটেইখিনি বস্তু, যেতিয়া লাষ্টত মাৰ্কেট কিমান দেৰিলৈকে চলি থাকে বা কিমান সোনকালে ডাউন আহি যায় সেইটোৰ ওপৰতো ডিপেণ্ড কৰিব। আৰু আপোনালোকক যিহেতু মই দেখালোৱে যে আজি ৰেজিষ্টেঞ্চটো ভাঙি দিয়াৰ, মানে ভাঙি কেনে ওপৰলৈ যোৱাৰ ইমান মানে প্ৰবেবিলিটি বহুত কম হয়, আপোনালোকে দেখিবলৈ পাইছে মই যিহেতু এডাল হৰাইজেণ্টেল লাইন লগাই কিনে আপোনালোকক দেখাই দিছোঁ, গতিকে এইটো এটা লাইন হিচাপে নহয়, আপোনালোকে এৰিয়া হিচাপে ধৰিব। আৰু এই এৰিয়া 41,800 এৰিয়াটো পাৰ কৰি কিনে ভাঙি কিনে যোৱাটো খুব এটা কঠিন কাম হ'ব, যাৰ কাৰণে আমি আজি কল চেল কৰিলোঁ। কল চেল কৰিলে, কল বাই কৰিলে ওপৰলৈ গ'লে প্ৰফিট হয়, কিন্তু চেল কৰিলে ক'ত আহে, তললৈ আহিলে প্ৰফিট হয়, বা মাৰ্কেটখন যদি জেগাতে ৰখি থাকে তেও প্ৰফিট হ'ব, যিহেতু আজি এক্সপায়ৰি ডে, গোটেই প্ৰিমিয়ামখিনি খাব পাৰিম। তো গাইজ, এতিয়া দেখিবলৈ পাইছে 11:16 হৈ গ'ল, আৰু 11:16ত বৰ্তমান মাৰ্কেটখন প্ৰায় 600 পইণ্টৰ তলত আছে, যিহেতু 11,800 পইণ্টত আমি লৈছিলোঁ সেইটো সময়তে এট দ্য মানি ওচৰাচিত আপোনালোকৰ মই আপোনালোকৰ কল চেল কৰিছিলোঁ। আৰু ইয়াতে আপোনালোকে দেখিব পাইছে 600 পইণ্টৰ তলত, আৰু যিহেতু আমি গম পাওঁ ইমান ডাঙৰ ৰেজিষ্টেঞ্চ এটা ভাঙিবৰ কাৰণে বহুত পাৱাৰ লাগিব, আৰু এতিয়া আমাৰ মোৰ নিজেই অট'মেটিকলি যিহেতু মই প্ৰফিট লগাই থৈছিলোঁ 120 পইণ্টৰ, সেইটো হিট হৈ গ'ল লিমিটটো, আৰু ইয়াতে 3,000 টকা প্ৰফিট হৈ গ'ল। আপোনালোকে চাই ল'ব পাৰে, চাওক মই যেনেকৈ দেখাইছোঁ চাৰ্টখন, আপোনালোকে তেনেকৈ গৈও নিজৰ মতে চাবগৈ পাৰে, ঠিক আছে? আৰু এইটো বহুতে সুধি আছিলে যে কি এপ হয়, এইটো হৈ গ'ল নটা বুলি কয়, NIOTA, এইটো আপোনালোকৰ পেপাৰ ট্ৰেডিঙৰ কাৰণে খুব ভাল হয়। মই এতিয়া ছমাহলৈকে আপোনালোকৰ এইটো ষ্ট্ৰেটেজিতে এনেকৈ কাম কৰি যাম বুলি ভাবিছোঁ, তাৰপিছত আপোনালোকৰ আহিব মোৰ ৰিয়েল মানি। আৰু মই যিহেতু বহুত পইচা লছ কৰিলোঁ মাৰ্কেটখনত, গোটেই পইচা কিমান লছ কৰিলোঁ মই সেইটো দেখাম, আৰু বৰ্তমান দিনত মই শিকি আছোঁ, সেইটো কাৰণে কৈ আছোঁ মই নিজেই মানে এটা নো বুলি ক'ব লাগিব, মই নিজেই মানে এটা মানে নতুন প্ৰাণী এই মাৰ্কেটত। গতিকে এই চেনেলটোৰ যোগেদি আপোনালোকে মোৰ ট্ৰেডিং জাৰ্ণিটো চাই যাব পাৰিব যে ভৱিষ্যতলৈকে মোৰ কি হয়গৈ বা কি নহয়গৈ, আৰু আপোনালোকেও পেপাৰ ট্ৰেডিং কৰি ষ্টাৰ্ট কৰিব পাৰে।